আজি মই আহিছোঁ পাওভাজি খাবলৈ এখন ফেমাছ এখন মানে ফুটপাথতে এখন আছে এইখন ইয়াতে ৰাস্তাটো এইটো এইটো ইফালৰ পৰা পল্টন বজাৰৰ পৰা এনেকৈ আহিলে ইফালে উলুবাৰী উলুবাৰী অভাৰব্ৰিজ আছে আগত আৰু ইফালে এইখন আপুনি দেখাই পাব এইটো চাইডে আছে এইটো দোকান আৰু এই দোকানটোত পাওভাজিটো বহুত ফেমাছ এই দোকানটোত আৰু মই এই দোকানটোত আজি পাওভাজি খাবলৈ আহিছোঁ আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব মণিপুৰী এলপি স্কুলৰ একদম সন্মুখতে আছে আপোনালোকে আহিব পাৰে ট্ৰাই কৰিব পাৰে পাওভাজি বহুত ধুনীয়া হয় মই খাইছোঁ ভাল পাইছোঁ আহিব আপোনালোকে।